নলবাৰী জিলা আয়ুক্তৰে কাজিয়াৰ পৰিণতি, চাকৰি টনাটনি চক্ৰ বিষয়া অৰ্পণা শৰ্মাৰ। সাত মেৰ তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণৰ নিশা নিৰ্বাচনী কামত ব্যস্ত হৈ থাকোঁতে নলবাৰী আয়ুক্ত বৰ্ণালী ডেকাৰ সৈতে কাজিয়া লাগিছিল পশ্চিম নলবাৰীৰ চক্ৰ বিষয়া অৰ্পণা শৰ্মাৰ। আয়ুক্তই অভব্য আচৰণ কৰাৰ অভিযোগ তুলি সেই নিশাই নলবাৰী সদৰ থানাত বৰ্ণালী ডেকাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছিল অৰ্পণা শৰ্মাই। জিলা আয়ুক্তৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিবলৈ আৰক্ষী অধীক্ষকৰ অনুমতিও বিচাৰিছিল নলবাৰী সদৰ থানাৰ ভাৰপ্ৰাপ্ত বিষয়াই, কিন্তু বৰ্ণালী ডেকাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰি ওলোটাই শাস্তিৰ সন্মুখীন হ'ল গোচৰীয়া। উল্লেখ, 2023 চনৰ জানুৱাৰী মাহতো কোকৰাঝাৰ থানাত বৰ্ণালী ডেকাৰ বিৰুদ্ধে আন এখন এজাহাৰ দাখিল কৰিছিল উপায়ুক্ত কাৰ্যালয়ৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰী দীপক দাসৰ কন্যাই। কোৱাটাৰৰ পৰা টিফিন নিওঁতে সামান্য খেলিমেলি হোৱাৰ বাবেই দেউতাকক বৰ্ণালী ডেকাই কাণতলীয়া চৰসুধোৱাৰ অভিযোগ আনিছিল গোচৰীয়াই। কোকৰাঝাৰৰ জিলা আয়ুক্ত হৈ থাকোঁতে সেইবাৰ ক্ষমা খুজি বৰ্ণালী ডেকা হাৰি যোৱা বুলি চৰ্চা চলিছিল ছচিয়েল মিডিয়াত। এইবাৰ বৰ্ণালী ডেকাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰি নিলম্বিত হ'ব লগা হ'ল পশ্চিম নলবাৰীৰ চক্ৰ বিষয়া অৰ্পণা শৰ্মা। সম্প্ৰতি নলবাৰী জিলাৰ চুকে কোণে চৰ্চিত হৈছে এই ঘটনা। নলবাৰীৰ পৰা কৈলাশ ডেকা, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। নলবাৰী জিলা আয়ুক্তৰে কাজিয়াৰ পৰিণতি, চাকৰি টনাটনি চক্ৰ বিষয়া অৰ্পণা শৰ্মাৰ। সাত মেৰ তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণৰ নিশা নিৰ্বাচনী কামত ব্যস্ত হৈ থাকোঁতে নলবাৰী আয়ুক্ত বৰ্ণালী ডেকাৰ সৈতে কাজিয়া লাগিছিল পশ্চিম নলবাৰীৰ চক্ৰ বিষয়া অৰ্পণা শৰ্মাৰ। আয়ুক্তই অভব্য আচৰণ কৰাৰ অভিযোগ তুলি সেই নিশাই নলবাৰী সদৰ থানাত বৰ্ণালী ডেকাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছিল অৰ্পণা শৰ্মাই। জিলা আয়ুক্তৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিবলৈ আৰক্ষী অধীক্ষকৰ অনুমতিও বিচাৰিছিল নলবাৰী সদৰ থানাৰ ভাৰপ্ৰাপ্ত বিষয়াই, কিন্তু বৰ্ণালী ডেকাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰি ওলোটাই শাস্তিৰ সন্মুখীন হ'ল গোচৰীয়া। 2023 চনৰ জানুৱাৰী মাহতো কোকৰাঝাৰ থানাত বৰ্ণালী ডেকাৰ বিৰুদ্ধে আন এখন এজাহাৰ দাখিল কৰিছিল উপায়ুক্ত কাৰ্যালয়ৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰী দীপক দাসৰ কন্যাই। কোৱাটাৰৰ পৰা টিফিন নিওঁতে সামান্য খেলিমেলি হোৱাৰ বাবেই দেউতাকক বৰ্ণালী ডেকাই কাণতলীয়া চৰসুধোৱাৰ অভিযোগ আনিছিল গোচৰীয়াই। কোকৰাঝাৰৰ জিলা আয়ুক্ত হৈ থাকোঁতে সেইবাৰ ক্ষমা খুজি বৰ্ণালী ডেকা হাৰি যোৱা বুলি চৰ্চা চলিছিল ছচিয়েল মিডিয়াত। এইবাৰ বৰ্ণালী ডেকাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰি নিলম্বিত হ'ব লগা হ'ল পশ্চিম নলবাৰীৰ চক্ৰ বিষয়া অৰ্পণা শৰ্মা। সম্প্ৰতি নলবাৰী জিলাৰ চুকে কোণে চৰ্চিত হৈছে এই ঘটনা। নলবাৰীৰ পৰা কৈলাশ ডেকা, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট।